নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অৰ্চনা কাকতিলৈ। যাবলৈ ওলাইছোঁ, আমাৰ আইৰ আজি ভেকচিন আছে, তাইক ভেকচিন দিবলৈ যাবলৈ ওলাইছোঁ। আৰু বতৰটো খুব বেয়া বেয়া মানে বহুত বতাহ দি আছে আৰু কুঁৱলী শেষেই হোৱা নাই, ভালকৈ ৰ'দ ওলোৱা নাই। এয়া ইমানো কাপোৰবিলাক মেলি দি থোৱা আছে, ৰাতিহে গম পোৱা যাব ভেকচিনৰ কি ৰূপ লয়। ভেকচিন দিলে জ্বৰ উঠেতো, আৰু এতিয়া লৈ যাওঁ তাইক। মানুহ আজি বিৰাট ভাল লাগিছে, ফুৰিবলৈ যাব একদম ক'ত এইফালে সেইফালে গোটেই মোৰ ঘূৰাই ঘূৰাই চাই আছে একদম। তাইক তেনেকৈ ফুৰিবলৈ আমি লৈয়ে নাযাওঁ, ঘৰৰ ভিতৰতে থৈ দিওঁ বতাহ দিছে ঠাণ্ডা বুলি। আৰু এতিয়া একদম ওলাই অনা দেখা পাই বিৰাট ফূৰ্তি লাগিছে। শুনেতো ন, কি চাই আছা তুমি বাবা, কি চাই আছা বোলে? এইটো পকলোঁ আমাৰ। আমি আহি পালোঁ আমাৰ গাঁৱৰ অস্থায়ী উপস্বাস্থ্য কেন্দ্ৰলৈ। অস্থায়ী বুলি এইকাৰণেই কৈছোঁ, আমাৰ গাঁৱত উপস্বাস্থ্য কেন্দ্ৰ এতিয়ালৈ হোৱা নাই। আৰু নাপ্তাপাৰা গাঁৱৰ য'ত উপস্বাস্থ্য কেন্দ্ৰ আছে, বাইদেউসকল তাতেই বহে আৰু যেতিয়া ভেকচিন থাকে এনেকৈ অস্থায়ীভাৱে আহি ইয়াত ভেকচিন প্ৰদান কৰে। আৰু আমাৰ আইমানক সকলোৱে এনেদৰে লৈ মৰম কৰিছে। এতিয়া মই ৱেইট জুখিছোঁ, মোৰ মানে আইমানক লৈ কিমান ৱেইট হৈছে, 68 আমাৰে দুখ শুনছা, আমাৰ দুখ ভাল চাকৰি বিচাৰি নাপালো, চাকৰি কৰিলো মাত্ৰ স্কুলকে কান্দ দেই। ই নাই নাই একো নাই নহয় বাবা, সি ভালে হৈ গেল, হে ভাল হৈ গেল, হো গেল, ভাল পিন্ধি ল'ব লাগে দেই সোনকালে। কি হৈছে, হে একো নাই একো নাই একো নাই, হে হে গোটেই কেইটাৰে বিষ নে? ভেকচিন দিলে যে ইমান বেয়া লাগে, সৰু সৰু ল'ৰা ছোৱালীবিলাকে ইমান কান্দে, আৰু ল'বও এতিয়া দিগদাৰ হ'ব, তাইক ল'লেই কান্দি থাকিব। আহি পাই গ'লোঁ ঘৰ, আৰু আজি ৰাতিলৈহে গম পোৱা যাব কি অৱস্থা হয় আমাৰ আইমানো। এতিয়া টোপনিয়ে গৈছে বাৰু, তেতিয়াহ'লে আজিৰ ভিডিঅ'টোৰ পৰা ইমানতে। বাই বাই।